ini kenapa lagi lah? Eh bilah aku salah ha. Welcome back to my channel. Aji ami bortoman goi asu ratnagar sabole. Ratnagar aji hetu release dile. Bahut akhare roi asilu. First show sabole kali ticket korilu aru mu logot jabo ma bhaiti. Hi. You bahut agrahe roi asile kali ticket lo enlo ya kolu phone korilu je jabo paiba niki. All cadets go to my birthday. E dada pae paisu mane. Iman hei akhare bat sai asu. Ticket tu teo karone pabolge ami mane hoikom hoisu. Thik ase. তেনেহ'লে আমি যাওঁ বলক লেটছ গো ৰত্নাকৰ ৰত্নাকৰ বহুত ভাল লাগিলে তাত মানে একচন বিলাক বা কাহিনী আৰু ডাইলগ বহুত ধুনীয়া আৰু বহুত ধুনীয়া এণ্ডিং আৰু মানে বহুত ভাল লাগিলে আৰু হলৰ পৰা ওলাই অহা দৃশ্যটো আপোনালোকে দেখিছে কেনেকুৱা হৈছে এই ভাইটি গৈছিলে ভাইটিয়ে ক'ব কেনেকুৱা লাগিলে সঁচাকৈ এই চিনেমাখন যিমান মজা নহয় আপোনালোকৰ মুখে ক'বই নোৱাৰি চালেহে ইয়াৰ অনুভৱটো ল'ব পাৰিব ইমানেই সুন্দৰ পৰিচালনা কৰিছে ইমানেই একচন একচনে চাবনে আপুনি তেওঁলোকৰ কাহিনী সকলো মানে সকলোবোৰ ইমান পৰিপাটিকে তথা ইমান ধুনীয়াকৈ চলাই নিছে নহয় একদম টক্কৰ দিব পৰা চিনেমা মানে সুন্দৰ হৈছে বৰ ভাল লাগিলে আপোনালোকে পাৰিলে এবাক চাওক সকলো ৰাইজকে কৈছো আৰু বৰষা বা ইমান ধুনীয়াকে অভিনয় কৰি নিকিতা গোস্বামী কত গ'ল তেখেততো আছেই আমি সকলোৱে আগৰ পৰা দেখি অহা এক তেওঁলোক আমাৰ কাৰণে এজন মানে কি বুলি ক'ব লাগিব এতিয়া ৱৰ্ডটো মনলৈ অহা নাই কিন্তু তেওঁলোক আমাৰ চিনেমা জগতৰ গছৰ ঘাই শিপা বুলি ক'ব লাগিব তেওঁলোকে ইমান ধুনীয়াকে এক্টিংবোৰ কৰিছে দেখি সকলোৱে আমি বৰ আনন্দ পাইছো চাওক আপোনালোকে সকলোৱে আৰু মোৰ ফালৰ পৰা ৰত্নাকৰ সকলো সদস্যলৈ মই ধন্যবাদ জ্ঞাপন কৰিছো এনেকুৱা এখন চিনেমা আমাৰ ৰাইজলৈ আগুৱাই দিয়াৰ বাবে আৰু ধন্যবাদ ধন্যবাদ ৰত্নাকৰ ধন্যবাদ যতীন বৰা ধন্যবাদ বৰষা বা ধন্যবাদ নিকিতা গোস্বামী ধন্যবাদ সকলোকে জনাইছো আৰু মই আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছো ধন্যবাদ জয় আহক বাই বাই আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব লাইক কৰিব ভিডিঅ'টো যদি পাৰে শ্বেয়াৰ কৰিব ওচৰত থকা ঘণ্টা বাটনটো টিপি দিব